নতুন বছৰটোক স্বাগতম জনাবলৈ ব্যাকুল ৰাজ্যবাসী। ২০২২ বৰ্ষৰ শেষৰ দিনটো উদযাপনৰ ব্যাপক প্ৰস্তুতি, মাছে মঙহে মিলা প্ৰীতিৰে এসাঁজ খোৱাৰ প্ৰস্তুতি। পুৱাৰে পৰা বজাৰত উভৈনদী মাছ মাংস শাক পাচলি। পুনৰ পুৰণি বছৰ এটাক বিদায় দি নতুন বছৰক আদৰাৰ সময় এয়া। পাৰ হৈ অহা সময়বোৰত আপুনি যি সুখ দুখ অনুভৱ কৰিলে সেই সকলো অনুভৱৰ খতিয়ান পাহৰি এটা নতুন আশা নতুন প্ৰত্যাশা লৈ আগবঢ়াৰ সময় এয়া। এতিয়া গুৱাহাটীৰ বজাৰত বৃদ্ধি পাইছে গ্ৰাহকৰ, মাছৰ পৰা মাংসলৈকে পাচলিৰ পৰা বিভিন্ন বয় বস্তুলৈকে এতিয়া চাহিদা বৃদ্ধি পাইছে বজাৰত। বজাৰত বস্তুৰ চাহিদা বৃদ্ধি পোৱাৰ লগে লগে এতিয়া গ্ৰাহকৰো বৃদ্ধি পাইছে বিভিন্ন বজাৰসমূহ। কিমাননো আৰু পুৰণি বছৰটোৰ সুখ দুখৰ কথা ভাবি সময় কটাব। আৰু কেইটামান ঘণ্টাৰ পাছতে আৰম্ভ হ'ব এটা নতুন বছৰ। নতুন বছৰটোক নিত্য নতুন সুস্থ চিন্তাধাৰাৰে আদৰিবলৈ এতিয়া চৌদিশে ব্যাপক প্ৰস্তুতি। গুৱাহাটীৰ উজান বজাৰত এতিয়া উজান উঠিছে মাছৰ। বেলতলাৰ বজাৰত ভিন্ন ভিন্ন খাদ্য সামগ্ৰীৰে এতিয়া ভৰি পৰিছে। ৩১ ডিচেম্বৰৰ দিনটোক উলহ মালহেৰে উদযাপন কৰি ভোজ ভাত খাবলৈ বজাৰত ভিৰ কৰিছেহি ৰাইজে। লোকেল মুৰ্গী ল'লো আৰু শিলপুখুৰীৰ পৰা মাছ ল'ম, সেয়াই খানা। মাছ আৰু মাংস খাম। মাছ বেছি খাব নে মাংস? মাংস খাম। প্ৰকাণ্ড প্ৰকাণ্ড মাছ বজাৰৰ পৰা ক্ৰয় কৰি স্ফূৰ্তিৰ হাঁহি মাৰিছে ৰাইজে। বজাৰত বিক্ৰী বৃদ্ধি পোৱাৰ পাছতে বিক্ৰেতাসকলৰ মুখতো এতিয়া প্ৰাপ্তিৰ হাঁহি। ভকুৱা কিনিলোঁ, সৰু মাছ লৈ আছোঁ, এতিয়ালৈ কোনে কৰিমহে, এতিয়া আহিছোঁহে না, ঘৰত ঘৰত হ'ব, ঘৰতে ঘৰতে কৈছোঁ পৰিয়ালৰ লগত। কণ কণ শিশুৰ পৰা জ্যেষ্ঠজনলৈকে সকলোৱে কেনেকৈ উদযাপন কৰিব ৩১ ডিচেম্বৰৰ দিনটো? হাঁহি মুখেৰে বজাৰ সমাৰত ৰাইজে ব্যক্ত কৰিলে প্ৰতিক্ৰিয়া। এইটো ভকুৱা মাছ কিনিছোঁ, দৰ দামটো বহুত, আজি 350-450 এনেকৈ আছে। মহ মাছ কিনিলোঁ আৰু গ্ৰাছ এই আৰি কিনিলোঁ তোমাৰ, আৰু এইটো সৰু মাছ। ভিডিঅ' জাৰ্নেলিষ্ট চিন্ময়ৰ সহযোগত কল্পজিৎ বৰাৰ ৰিপৰ্ট, টাইম 8।